আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ তো এই ভিডিঅ'টোত আপোনালোকৰ এইবাৰ ৰানিং কঠিন হ'বনে নাই আৰু ল'ৰা হ'বনে ছোৱালী হ'ব এইখিনি আলোচনা কৰিম আৰু কোনকেইটা পোষ্টৰ কাৰণে ৰানিঙত মাতিছে সেইখিনি মই ইয়াতে কৈ দিম আপোনালোকক আপোনালোকে চাব পাৰিব ইয়াত চাব আপোনালোকে এক নম্বৰত আপোনালোকে এডমিট কাৰ্ড যিটো ডাউনলোড কৰিছে তাতে ওপৰত লিখা আছে আৰু ইয়াতে লিখা আছে আপোনালোকে ইয়াত চাব পাৰিব এছ এল পি আৰ বি ৱেবছাইটত আহি আপোনালোকে নিজে চাব পাৰিব কমন পি এইচ ডি পি ই টি ফ'ৰ দ্য গিভেন এডভাৰটাইজমেণ্ট বুলি দি থোৱা আছে তো এক নম্বৰটোত আপোনালোকৰ আছে সেইটো যেনে এশ চৈধ্যটা পোষ্ট আছে সেইটো আছে কনষ্টেবল ইউ বি আৰু এটা পোষ্ট আছে এ বি সেইটো এ বি ইউ বিৰে হয় কিন্তু এইটো দিয়া আছে হিলছ টাইপ কেটেগৰীৰ কাৰণে ঠিক আছে এক নম্বৰ সেইখিনি প'ষ্টৰ কাৰণে মাতিছে আৰু দুই নম্বৰত আপোনালোকে চাব পাৰিব সেইটো যিটো আপোনালোকে অপেক্ষাত ৰখি আছিলে বেছিভাগ কেণ্ডিডেটে ইউ বি আৰু এ বি ইউ বি আছে ষোল্লশ পঞ্চল্লিছ আৰু তেইছশটা আছে এ বিত আছে আৰু এটা প'ষ্ট আছে এইটো ওৱান পষ্ট অফ কনষ্টেবল ইউ বি এ পি আৰ ঠিক আছে ত' এইখিনি এইটো প'ষ্টৰ কাৰণে মাতিলে তিনি নম্বৰ এই তিনি নম্বৰ আৰু সাত নম্বৰ এইটো অকল এ পি আৰৰ কাৰণে কৈছোঁ দেই তিনি আৰু সাতটো এ পি আৰৰ কাৰণে ত' ইয়াত আপোনালোকে চাব পাৰিব তিনি আৰু সাতত দুশ চাৰি আৰু টু ছিক্সটি ছৰি দুশ চাৰি তিনি নম্বৰত আছে আপোনালোকৰ দুশ চাৰি আৰু সাত নম্বৰত আছে টু ছিক্সটি টু এইখিনি হ'ল এ পি আৰৰ কাৰণে ত' এ পি আৰৰ পষ্ট এতিয়া আছে আপোনালোকৰ কিমানটা ফ'ৰ ছিক্সটি ছিক্সটা এ পি আৰৰ প'ষ্টৰ কাৰণে ৰানিঙত মতা হৈছে ঠিক আছে দুবাৰকৈ এডভাৰ্টাইজমেণ্ট ওলাইছিলে সেইকাৰণে তো তাৰপিছত আপোনালোকৰ ইয়াত আছে টু প'ষ্ট ডেজপাত আছে মেছেঞ্জাৰ এইখিনি এ পি আৰৰ কাৰণে ঠিক আছে চাৰি নম্বৰত আছে ছিক্স ফিফটি ফ'ৰ এটা সেইটো ড্ৰাইভাৰৰ কাৰণে আৰু আপোনাৰ পাঁচ নম্বৰত আছে ফিফটি এইটটা প'ষ্ট আছে সেইটো হ'ল বটমেনৰ কাৰণে আৰু গ্ৰেট থ্ৰী যিখিনি চিভিল পুলিচ বুলি কয় সেইটো টু ছিক্সটি নাইনটা প'ষ্ট আছে আৰু হোমগাৰ্ড এইখিনি মিলাই ঠিক আছে ইয়াতো আছে এ পি আৰৰ এইখিনি আছে তিনিটা প'ষ্ট ড্ৰাইভাৰৰ এই এ পি আৰ ড্ৰাইভাৰ নাইন নটা প'ষ্ট আছে দেজপাছ ৰাইডাৰ দুটা প'ষ্ট আছে হেণ্ডিমেন চৈধ্যটা পোষ্ট আছে মেছেঞ্জাৰ তিনিটা পোষ্ট আছে কাৰ্পেণ্টাৰ আৰু এটা এই এইটো চাব এই তলৰ লাইনটোত চাব এটা পষ্ট চাব অফিচাৰ আৰু থাৰ্টি নাইনটা হ'ল এইটো ফায়াৰ চাৰ্ভিচৰ ঠিক আছে ফৰ্টিটা আছে ফায়াৰ চাৰ্ভিচত কিন্তু এটা ছাব অফিচাৰ আৰু বাকীখিনি ফায়াৰ চাৰ্ভিচৰ এইখিনি কনষ্টেবল যিটো কয় সেইখিনি প'ষ্টৰ কাৰণে আপোনালোকৰ মতা হৈছে ত' কঠিন ৰানিংটো আপোনালোকৰ কঠিন কেলে বুলি কৈছোঁ কঠিন হ'ব এক আপোনালোকে বহুত মেহনত কৰিব লাগিব কেলেনো চাওক আগত কি হৈছিলে আপোনালোকৰ এ পি আৰৰ কাৰণে বেলেগকৈ এ বি ইউ বিৰ কাৰণে বেলেগকৈ মতা হৈছিলে আৰু যিখিনি ল'ৰা ছোৱালীয়ে ইলিজিবল যে এ পি আৰত আৰু এ বি ইউ বিৰ কাৰণে ইলিজিবল মায়েঞ্চৰ ল'ৰা ছোৱালীৰ কাৰণে তো সিহঁতে বহুত মেহনত কৰিব লাগিব কেলৈ একেবাৰে এবাৰ যদি ৰানিং ফেইল কৰে আৰু নেক্সট আকৌ দৌৰিব নাপায় আৰু ত' এইটো আৰু প্ৰথম আপোনালোকৰ ল'ৰা হ'বনে ছোৱালী হ'ব প্ৰথম ছোৱালীৰ ৰানিং হ'ব তাৰপিছত ল'ৰাৰ ৰানিং হ'ব এ বি ইউ বি এইবিলাক বেলেগকৈ নহয় একেলগে ৰানিং হ'ব তো এইটোৱে আছিলে ক'বলগীয়া মই নেক্সট ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰি জনাব কাৰোবাৰ কিবা ভুল আছে নেকি কি ডকুমেণ্ট নাই আৰু কি কি ডকুমেণ্টৰ ওপৰত মই ভিডিঅ'টো বনাই দিম ঠিক আছে কি কি ডকুমেণ্ট লাগিব আৰু কাৰোবাৰ যদি এডমিটত কিবা ভুল আহিছে বা ডকুমেণ্ট কি কিবা নাই সেইটো কাৰণে কি কৰিব লাগে নেক্সট ভিডিঅ'টোত মই জনাই দিম আৰু আপোনালোকৰ এই ছাপ'জ ধৰক লখিমপুৰ ডিষ্ট্ৰিক্ট ধেমাজি ডিষ্ট্ৰিক্ট এনেকৈ বেলেগ বেলেগকৈ একেলগে মতা হৈছে একেটা ফিল্ডতে ৰাণিং হ'ব একেটা জেগাতে চাব বিশ্বনাথ শোণিতপুৰ এনেকৈ আছে ত' সেই ৰানিংটো বিশ্বনাথ শোণিতপুৰৰ একেলগে ৰাণিং হ'বনে তেনেকৈ যিটো দুটা ডিষ্ট্ৰিকত একেলগ একেটা জেগাত মাতিছে ৰানিং কৰিবলৈ তো একেলগে হ'বনে নে বেলেগকৈ হ'ব সেইখিনিও ইনফৰ্মেশ্যন এটা আছে মই নেক্সট ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম আপোনালোকে কমেণ্ট কৰি জনাব কাৰোবাৰ প্ৰব্লেম কিবা আছে সেইখিনি জনাব আৰু কি কি কৰিব লাগিব তাৰ নতুন এটা ভিডিঅ' মই দি দিম কি কি প্ৰচেছ হ'ব কেনেকুৱা কি তো আপোনালোকে নিজৰ ভাই বন্ধুৰ লগত শ্বেয়াৰ কৰিব মই নেক্সট ভিডিঅ'টোত মই দি দিম চবে যাতে চাব ভালকৈ আৰু বুজি ল'ব ঠিক আছে ত' এইখিনি আছিলে धन्यवाद